গুণগত শিক্ষাৰে সমগ্র উত্তর পূর্বাঞ্চলতে ইতিমধ্যে এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছে মেঘালয়ৰ উচ্চ শিক্ষাৰ ব্যক্তিগত খণ্ডৰ শিক্ষা প্ৰতিষ্ঠান ইউনিভাৰ্চিটি অফ ছায়েন্স এণ্ড টেকনলজি মেঘালয়ে। ইউএছটিএমে নেশ্যনেল এছেছমেণ্ট এণ্ড একৰিডিটেশ্যন কাউন্সিল অৰ্থাৎ ৰাষ্ট্ৰীয় মূল্যায়ন আৰু স্বীকৃতি পৰিষদৰ প্ৰথম পৰ্যায়ৰ মূল্যাংকনতেই এই গ্ৰেড লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰোপৰি ইউএছটিএমে 2022 বৰ্ষত নেশ্যনেল ইনষ্টিটিউচনেল ৰেংকিং ফ্ৰেমৱৰ্কৰ দ্বাৰা গুণগত মানদণ্ডৰ জোখেৰে প্ৰস্তুত কৰা তালিকাত সৰ্বভাৰতীয় পৰ্যায়ৰ শীৰ্ষৰ 200 বিশ্ববিদ্যালয়ৰ ভিতৰত স্থান দখল কৰিবলৈ সক্ষম হৈছে। নেশ্যনেল ইনষ্টিটিউচনেল ৰেংকিং ফ্ৰেমৱৰ্কৰ সৰ্বভাৰতীয় পৰ্যায়ত শীৰ্ষৰ 200 বিশ্ববিদ্যালয়ৰ ভিতৰত অসমৰ গুৱাহাটী বিশ্ববিদ্যালয়ত 36 আৰু তেজপুৰ বিশ্ববিদ্যালয়ে 59তম স্থান দখল কৰিবলৈ সক্ষম হৈছে। এই ক্ষেত্ৰত উক্ত তালিকাত মেঘালয়ৰ ব্যক্তিগত খণ্ডৰ শিক্ষা প্ৰতিষ্ঠান হিচাপে একমাত্ৰ ইউএছটিএমে স্থান লাভ কৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চললৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। শিক্ষা খণ্ডত নিজৰ শ্ৰেষ্ঠতম প্ৰদৰ্শনেৰে এইবাৰ ইউএছটিএমে মেঘালয়ৰ ৰাজ্যপালৰ পৰা আন এক বঁটা লাভ কৰিবলৈ সক্ষম হ'ল। জনসেৱাৰ ক্ষেত্ৰত উৎকৃষ্টতা প্ৰদৰ্শনেৰে ইউএছটিএমে গভৰ্ণৰ্ছ এৱাৰ্ড ফৰ এক্সিলেন্স ইন পাব্লিক ছাৰ্ভিচ 2022 লাভ কৰিছে। 26 আগষ্ট শুক্ৰবাৰে মেঘালয়ৰ শ্বিলংস্থিত ৰাজভৱন দৰবাৰ হলত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত ইউএছটিএমৰ প্ৰতিষ্ঠাপক আচাৰ্য তথা ERD ফাউণ্ডেশ্যনৰ অধ্যক্ষ মাহবুবুল হকক এই বঁটা প্ৰদান কৰে মেঘালয়ৰ ৰাজ্যপাল সত্যপাল মালিকে। উক্ত অনুষ্ঠানত মেঘালয় চৰকাৰৰ বিভিন্ন পৰ্যায়ৰ বিষয়ববীয়াৰ লগতে ইউএছটিএমৰ উপাচাৰ্য প্ৰফেচাৰ GD শৰ্মাৰ উপৰিও ভালে সংখ্যক বিষয়ববীয়া উপস্থিত থাকে। নিউজ ডেস্ক ৰিপৰ্ট, সংবাদ প্ৰহৰী।